নমস্কাৰ বন্ধুসকল আৰু আজি এটা বিশেষ ভিডিঅ' লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু বিশেষ ভিডিঅ' আজি শালৰ তলৰ পৰাই আৰম্ভ কৰিম বুলি ভাবিছোঁ। আৰু আজি বিশেষ ভিডিঅ' হ'ল তাৰমানে এই জানবাই পাৰা খেতিয়ক মানুহ মই গোয়িং টু পেডি ফিল্ডৰ বহুতকেইটা এপিছ'ড আছে, গতিকে এই ধান মাৰাৰ পৰাই কিবাহৰ পৰাই আহি কিনে আজি লাষ্ট খেৰ পুজিৰ এপিছ'ড আহি গ'ল। খেৰ পুজি জানা বন্ধুসকল যায় নাজানে কৈ আছোঁ, খেৰ গিলাচ কৈ কিনে এডাল বাৰীত চাৰিওফালে থৈ যি বস্তু যেনেকৈ থোৱা হয় সেইটাৰে নাম খেৰ পুজি। গতিকে আমি খেৰ পুজি মাৰোঁ লগ হৈ গোটেইখিনি শুনক, খেৰ চেৰ তুলি দিবি দেই। আৰু বন্ধুসকল মই টকন লৈছোঁ, এডালত মোবাইলটা থৈ দিব লাগিব, মোবাইলটা বান্ধি লৈছোঁ এডাল বৈদ্য বাৰীত, কাপোৰখন লৈছোঁ মুখত এনেকৈ বান্ধি ল'ম, ধূলা সোমাব, গতিকে মোৰ লগত। আৰু সেইবিলাক হ'ল খেৰ। আৰু বন্ধুসকল এই বাঁহডাল যে দেখিছে, এইডাল তাৰমানে হ'ল মেইন খুঁটা হাৰা, এটা শাস্তৰ আছিল, এডাল হাৰা চাৰিওফালে মাংস, কি কয় খেৰ পুজি। ইয়াতে খেৰ এনেকৈ দিয়া হৈছে আৰু একদম এই খুঁটাটা একদম পুত যাব লাগিব, পুত গেলি হৈ যাব আমাৰ খেৰৰ পুজি। ইয়াতে থকা এইবিলাকতে খেৰ, সেই ধানগিলা মাৰাৰ পিছত খেৰ, সেই খেৰগিলাক চাৰিওফালে আমি দিম। গতিকে দিয়াত অংশগ্ৰহণ কৰ। আৰু বন্ধুসকল খেৰ কিবা কৰোঁতে খেৰত পালোঁ ডিমা আৰু আছে বোলে এটা, 3টা ডিমা পাই গ'লোঁ আমি। দেখা নাই খেৰত বন্ধুসকল, য'ত খেৰ দেখা পা এনেকৈ ডিমা বিচাৰি যাবি দেই। আৰু বন্ধুসকল সেনেকৈ খেৰখিনি আমি এই চিটিচান কৰি লৈ বন্ধুসকল সেনেকৈ খেৰখিনি উঠাং বন্ধুসকল, 1 বোজা 2 বোজা কৰি এনেকৈ খেৰ উঠাই দি আছোঁ। আৰু সেয়া মোৰ এই দেউতাই মানে মোৰ বাবাই খেৰখিনি সেনেকৈ চিটাই দি লওক বন্ধুসকল। গতিকে এনেকৈ খেৰখিনি আমি চিটাই লৈ মানে তলৰ ষ্টেপটো আমি এটা সামৰণি মাৰোঁ বন্ধুসকল। গতিকে আপুনি মোৰ লগত। আৰু বন্ধুসকল এইবাৰ খেৰ পুজিৰ ওপৰত উঠিম মই। You could try to play but you're never gonna beat me. Look the other way, what I'm doing. আৰু বন্ধুসকল খেলৰ ধূলা পোলা লাগে না আমাৰ, ইয়ালৈকে আমি খেৰ উঠাব লাগিব, ইমান দেৰি উঠা নাই, আধা উঠালোঁ, বাকীখিনি ক'ত যা। গতিকে বাকীখিনি আজি মানে ৰেষ্ট ল'ব দিব লাগে বন্ধুসকল, তাৰমানে একদিনতে গোটেইখিনি তুললি পিছত কি হ'ব জানা না, গোটেই দাবি যাব। গতিকে কিমানখিনি তুললোঁ চা, তাৰমানে এইখিনিহে তুললোঁ না, আৰু একদম মানে তুলিব লাগিব, তুলি একদম চাইজ হ'ব লাগিব পূৰা এনেকৈ গতিকে একদিনতে ইমান তুলিব নোৱাৰি। এইবিলাক খেৰ দেখা নাই চিটিচান হৈছে, এই গোটেই খেৰখিনি আমি থুপৰাব লাগিব। পিছেদি ঘূৰি ল'লোঁ কেমেৰাটা এনেকৈ, তাৰমানে এইডাল বানাই লৈছোঁ কিয় জানানা, ইয়াতে মই মোবাইলটো ফিট কৰিম, কেমেৰা লগাম কেমেৰা। আৰু বন্ধুসকল আমাৰ আজি আহি পালোঁ, আজি দ্বিতীয় দিন খেৰ পুজি তোলাৰ পৰ্ব। গতিকে বন্ধুসকল খেৰ পাৰ হৈ গ'ল 2 দিন, মানে খেৰ আমি ঠাম্বা দিলোঁ, অলপমান কমি গৈছে, আমি এইবাৰ খেৰ উঠাং মিলি জুলি চবেই। বন্ধুসকল মই ওপৰত উঠিবা। তাৰমানে বন্ধুসকল কি জানানা, আপিৰ পিছত দাউৰি মৰাত কৰি খেৰৰ পুজিটো উঠি থকাই ভাল বন্ধুসকল, সেইকাৰণে খেৰৰ পুজিকে তুলি আছোঁ। বন্ধুসকল মই এনেকৈ জিৰাইছোঁ অলপমান খেৰত, আৰু ৰাৱণ ৰজাক উঠাই দিছোঁ ওপৰত। আৰু বন্ধুসকল মানে ৰাৱণ ৰজা ওপৰত ৰখি আছে, মই খেৰ দিয়াকলৈকে বন্ধুসকল এনেকৈ খেৰ লুতুৰি পুতুৰি কৰি খেৰ দি আছোঁ বন্ধুসকল তাক। তাৰমানে সেই খেৰখিনি ওপৰত চিটাই লওক, আৰু মই সেনেকৈ ইফালে কৰি সিফালে সেনেকৈ লৈ থুপৰে বন্ধুসকল ৰাৱণ ৰজাক দি আহিছোঁ। তাৰমানে বন্ধুসকল আজি শিল বতাহ বৰষুণ ধুমুহা চুনামি এনেকৈ পৰীক্ষা আহিলেও আজি বন্ধুসকল এই ভিডিঅ'টা কি আছিল, আমি চেছ কৰিম এই ভিডিঅ', মানে কামটা চেছ কৰিম, কাম চেছ হ'লেহে ভিডিঅ' চেছ হ'ব বন্ধুসকল। গতিকে আপুনি ঘৰৰ পৰাই ভিডিঅ'টো চাই থাকক। I've seen a lot of change, been through a lot of pain, some things are not. এয়া বন্ধুসকল আধা অংশ হ'ল, তাৰমানে 2 দিনতো আমাৰ সম্পূৰ্ণ নহ'ল, এনেকৈ চুচি। আৰু বন্ধুসকল আমাৰ ওপৰত যে দেখিছে সেইখিনি তল যাব লাগিব। আৰু বন্ধুসকল 2য় দিন গ'ল, আৰু 3য় দিনৰ দিনা আমি আপোনালোকক কথা দিছোঁ যে নিশ্চয় খেৰ পুজিটো শেষ কৰিম। আৰু বন্ধুসকল আৰু আহি পালোঁ আজি 3য় দিন, মানে 3য় দিন আজি আমি খেৰ পুজি তুলিম বন্ধুসকল। গতিকে এই 3য় দিনত আপুনি মোৰ লগত অংশগ্ৰহণ কৰক। খেৰ পুজি আধা হৈছে দেখচাই কালি, আজি উঠাং।
like an addict, do I gotta have it. I ain't even playing, got a really bad habit. If it moves, gotta grab it. Fuse like a magnet, lose won't happen. আৰু বন্ধুসকল চা খেৰ খুটাটা ইমান উচ্চ আছিল আহি এক হাত আছে মুঠে এইখিনিও আমি ডুবে পেলাম ওখানে খেৰে দি বন্ধুসকল চাই থাক খালি যা খেৰ দিয়াত সহায় কৰি আছে আৰু আমাৰ পিতাশ্ৰী খেৰ থুপৰি আছে আৰু মই ইয়াতে আৰামত ওপৰত বহি আছোঁ এই ৰাৱণ ৰজা ক'ত যাই আছা খেৰ লাগে আৰু বন্ধুসকল খেৰৰ পুঁজিটো আমাৰ প্ৰায় মাৰা হৈ যায় বন্ধুসকল মানে মৈৰ সহায়েদি লাষ্টত উঠাব লগা হৈ গ'ল আমি খেৰখিনি বন্ধুসকল আৰু খেৰখিনি এনেকৈ চিটে দি মানে এটা ধুনীয়া ধৰণৰ চাইজ দি আছোঁ বন্ধুসকল ধুনীয়া লুপ এটা দি আছোঁ খেৰৰ পুঁজিটো বন্ধুসকল তাৰমানে চাৰিওফালে দিয়াতে এনেকুৱা সুন্দৰ দেখা নাই বন্ধুসকল আধা আধি হৈয়ে গ'ল আৰু ৰাৱণ ৰজাখন বান্ধি আছে বন্ধুসকল আৰু সেনেকৈ বান্ধি সেনেকৈ বন্ধুসকল সেই উখনিটালৈ সেনে বন্ধুসকল কোবে দি আছোঁ বন্ধুসকল কোবে দিলে তাৰমানে সেই খেৰটো চিটি চান হোৱাৰ পৰা সৰি হৈ যাব বন্ধুসকল আৰু সৰি হ'লে সেই খেৰৰ পুঁজিটোৰ পিছত এনেকৈ কলগাছ মানে কাটি সেনে দিয়া হয় যাতে খেৰখিনি উৰে যায় নাই ফাগুন চৈত মাহত বন্ধুসকল মানে বহুত বাটা চলাই না বন্ধুসকল আৰু সেই বাটাহত যাতে খেৰে যাব নোৱাৰে তাৰ কাৰণে এনেকৈ কি কয় কলগাছ বান্ধি দিয়া হয় বন্ধুসকল আৰু অৱশেষত আমাৰ খেৰৰ পুঁজিটো এনেকৈ হৈ গ'ল বন্ধুসকল মানে খেৰৰ পুঁজি য'ত গাঁৱৰ ঘৰ তত বন্ধুসকল আৰু বন্ধুসকল আমাৰ এনেকৈ খেৰৰ পুঁজি 3 দিনৰ মূৰত মাৰি পেলালোঁ দেখাত যদিও বেয়া হৈছে তথাপি আমি খেৰৰ পুঁজি মাৰিলোঁ গতিকে ভিডিঅ'টো নিশ্চয় চাই বেয়া পাইছে গতিকে যদি ভাল হৈছে লাইক মাৰিব বেয়া পালে ডিছলাইক মাৰিব আৰু আজিৰ পৰা এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ বাই বাই